হে দোস্ত ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল এছ ইজ ব্লগ। আজি আপোনালোকক বিশেষ এটা ভিডিঅ' লৈ আহিলোঁ। বিশেষ একো কণ্টেণ্ট নাই, তথাপিও মানে আপোনালোকক কিছু দৃশ্য দেখাম, আপোনালোকে চাই থাকক। বহুতে হয়তো চাইছে, কিছুমানে চোৱাও নাই। চাওক আজি কিমান বানপানী দৃশ্য দেখাম আপোনালোকক। চাওক, এয়া বঙাইগাঁও ডিষ্ট্ৰিক্টৰ কিছু দৃশ্য চাওক। আজি ধীরে হেরাই যায় আবেলি রে রোদালি ধীরে ধীরে ঢিমিকি ঘৰৰ চাৰিওফালে পানী, ক'ত যাম বহি থাকিব লাগিব আৰু উপায় নাই। সেইকাৰণে চব কম্পিউটাৰৰ ব্ৰাছ ৰেডি কৰি লৈ আহিছোঁ। ধীরে ধীরে হেরাই যায় পানী দিষ্ট আবেলি রে ইমান বাৰে বাৰে যদি পানী আহি থাকে ধীরে ধীরে ঢিমিকি জলে এয়া চাওক। সেইটো চাইছেনে আপোনালোকে? এই ফেনা কিবা গৈ আছে ন, সেইটো হ'ল আপোনাৰ মেইন নদী। সেইখন নদী আৰু এই পানী চব বাৰণীৰ পানীয়ে একেবাৰে ওপৰলৈকে উঠি গৈছে। পূৰা চব তলত ডুব গৈ আছে। বস্ত চাই থাকক। ৰাতিপুৱা পানী নাছিল। এইবিলাক জেগা ৰাতিপুৱা একদম শুকান আছিল। এই দুপৰীয়াৰ পিছে পানী আহি ভৰ্তি হৈ গ'ল। বস্তু চাওক, পানী বাঢ়িয়ে আছে। এতিয়াও পানী বাঢ়িয়ে আছে। ক'ত যাম, কি কৰিম পিছে? চাওক, এইখন হ'ল নদী। কালিও নদীতে আছিল পানী। আজি চাওক, পুৰা নদীৰ ওপৰত উঠি গৈছে। চাওক, চব ডুবিব চাগে। এইবিলাকতো উঠোৱে আৰু বেছি দেৰি নালাগে, আহিলে প্ৰাণী। দুপৰীয়া ভাগত এইখিনি শুকান আছিল। মই আহিছিলোঁ, শুকান জেগা আছিল। এতিয়া চাওক, পুৰা পানী চাৰিওফালে পানী। পিছফালে চাওক, য'ৰ পৰা আহিব পানী। কিনো হ'ব পিছে? বহুতে কিজানি হৈছে চোৱাই নাছিল বানপানী কেনেকৈ হয়, ক'ৰ পৰা আহে ন। চাওক, আৰু বানপানী যেতিয়া বাঢ়ে বেছি সময় নালাগে, অলপতে একদম বহুত পানী হৈ যায়। ইমান টাইমো নালাগে। এদিন পুৰাছে বাঢ়িলে বানপানী উঠি গ'ল আৰু। আৰু যদি ইয়াতকৈ আৰু বেছি পানী হ'লে এই চহৰৰ মানুহখিনি যে ক'ত থাকিব, সেইটোৱে সমস্যা। বহুত প্ৰব্লেমত পৰি যাব। গৰু, ছাগলী, হাঁহ কুকুৰা লৈ মানুহখিনি যদিও থাকিব পাৰিব কিবা কষ্ট কৰি হ'লেও, কিন্তু আপোনাৰ গৰু ছাগলী এইবিলাকৰে বিপদ হৈ যাব, মস্ত ডাঙৰ বিপদ হৈ যাব। চাওক না, কিমান পানী বস্তু। পুৱাৰ ভাগত নাছিলে পানী,
বহুত কম আছিল পানী দিনটোৰ মাজতে ইমান পানী দিনটোৰ মাজতে পানী বাঢ়ি একদম ভৰ্তি হৈ গ'ল আবেলি সত- রোদালি ধীরে ধীরে ধিমিকি কি ক'ম আৰু চাৰিওফালে বানপানী বিশেষ কৰিব লগাও নাই এই ঘৰত বহি বহি আৰু থাকিব লাগব এইকেইদিন যিকেইদিন থাকে ন পানী ঘৰতে বহি থাকিব লাগব এয়া আমাৰ চৰৰ দৃশ্য চওক ধীরে ধীরে হেরাই যায় আবেলি রে পানী পানী মা ভয় লাগি আছে দেই ধীরে ধীরে ধিমিকি জলে শেওয়ালি যেন তলারি কি পানী ভাই ছেকেণ্ডে ছেকেণ্ডে বাঢ়ি আছে পানী জাষ্ট মই এইটো জেগা দি আহিলেও পানীয়ে নাছিল চাহ কাটি কিমান ছেকেণ্ডে ছেকেণ্ডে বাঢ়ি আছে ঠিক আছে বাই বাই দোস্ত চাওঁ আৰু পিছলৈ কিমান পানী হয় আপোনালোকেও ভগৱানৰ ওচৰত হেৰি কৰক যাতে সোনকালে পানী কমি যায় তো ৰাখোঁ আজি এইখিনিয়ে দোস্ত বাই বাই জয় আই অসম